নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰো সকলোৰে খবৰ ভাল। আজি আমি যোগাযোগমূলক অসমীয়াৰ চেপ্টাৰ টু আলোচনা কৰিম, যিটো তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়। এই চেপ্টাৰটোৰ পৰা তোমালোকৰ ইউনিট টেষ্টত বিভিন্ন ধৰণৰ প্ৰশ্ন আহিব। তোমালোকৰ যেনে ধৰণৰ কুৱেশ্যন আহিব তেনেধৰণৰ মই এই ভিডিঅ'টোৰ দ্বাৰা উপস্থাপন কৰিছোঁ। তোমালোকৰ প্ৰতিটো পাঠ আটাইতকৈ ইম্পৰ্টেণ্ট হয়। আৰু মই প্ৰথমতে আবেলি ৰাতিপুৱাতে মই প্ৰথম ভিডিঅ'টো দিছোঁ, এতিয়া মই চেপ্টাৰটো হয় এইটো। তোমালোকে গোটেইখিনি প্ৰশ্নোত্তৰ ভালদৰে চাবা, কাৰণ এই চেপ্টাৰটো তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়, যিটো তোমালোকৰ মই ভিডিঅ'ৰ দ্বাৰা উপস্থাপন কৰিছোঁ। গতিকে ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগিছে প্লিজ তোমালোকে কমেণ্ট কৰিবা, কাৰণ ভিডিঅ'টো বহুত কষ্টৰে বনোৱা হয়। আৰু ভিডিঅ'টোত যিখিনি যেনেধৰণৰ প্ৰশ্নোত্তৰ আছে তোমালোকৰ বাবে, সেইখিনি তোমালোকে ভালদৰে চাবা, কাৰণ এনেধৰণৰ তোমালোকৰ প্ৰশ্নোত্তৰ পৰীক্ষাত আহিব। তোমালোকৰ মই কিছুমান পেপাৰ দিবলৈ বিচাৰিছোঁ, তোমালোকে প্লিজ কমেণ্ট কৰিবা তোমালোকক কিবা পেপাৰ লাগে। কিন্তু তোমালোকৰ যোগাযোগমূলক অসমীয়া পেপাৰ নোপোৱা কৰ ছাবজেক্ট কেইখনৰ পেপাৰ পাবা বা মেজৰ ছাবজেক্টৰ পেপাৰ পাবা, কিন্তু এইকেইখন নতুন নতুন ছাবজেক্টৰ তোমালোকে পেপাৰ নোপোৱা। ভিডিঅ'টোত থকা গোটেইখিনি প্ৰশ্নটো তোমালোকৰ ফাইনেল এক্সামৰ বাবে ইম্পৰ্টেণ্ট হয়। আৰু তোমালোকৰ ফাইনেল এক্সামত যদি কুৱেশ্যন আহে তেন্তে এনেধৰণৰ কুৱেশ্যনে আহিব যেনেধৰণৰ মই ভিডিঅ'ৰ জৰিয়তে উপস্থাপন কৰিছোঁ। গতিকে তোমালোকে ফাইনেল এক্সামৰ বাবে তৈয়াৰী হোৱাবলৈ আশা ৰাখিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ তোমালোকে কমেণ্ট কৰিবা। ধন্যবাদ।